বৰক্ষেত্ৰীৰ বন্যাটোৰ কাষত সনাতনী বীৰ হিন্দু সেনা। তিনি নং বৰতলাৰ দুই কৰি পৰিয়ালক আগবঢ়ালে খাদ্য সামগ্ৰী। সমান্তৰালভাৱে তিন নং বৰতলাৰ বানাক্ৰান্ত অঞ্চলত সনাতনী বীৰ হিন্দু সেনাই অনুষ্ঠিত কৰিলে বিনামূলীয়া পশু চিকিৎসা শিবিৰ। শিবিৰত অঞ্চলটোৰ ভালেকেইটা পৰিয়ালৰ গৰু ছাগলী মহ গাহৰি হাঁহ কুকুৰাৰ চিকিৎসা কৰে। শিবিৰত বৰতলাৰ ৰাজ্যিক পশু চিকিৎসালয়ৰ চিকিৎসক অজয় কুমাৰ শৰ্মা, ক্ষেত্ৰ সহায়ক ক্ৰমে কৃষ্ণ মেধি, নাজিম আলী আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰী বৈকুণ্ঠ কলিতাই আগবঢ়ায় চিকিৎসা। বানাক্ৰান্তক সাহায্য আৰু বিনামূলীয়া পশু চিকিৎসা শিবিৰত উপস্থিত থাকে সনাতনী বীৰ হিন্দু সেনাৰ কেন্দ্ৰীয় সমিতিৰ প্ৰতিষ্ঠাপক প্ৰমুখ যোগী আংচং কাইটসহ কেইবাজনো বিষয়ববীয়া। আহিছোঁ সনাতনী বীৰ হিন্দু সেনাৰ পৰা, আপোনাৰ নলবাৰী জিলাৰ ক্ষেত্ৰী সমষ্টিৰ অন্তৰ্গত চাৰি নং বৰতলাত আমি বৰ্তমান বানাক্ৰান্ত কৰি আছোঁ আৰু লগতে পশু চিকিৎসা কেম্প বেটি কৰি আছোঁ। আপোনাৰ কাৰ্যসূচী চলি আছে, আমাৰ ডক্টৰসকলে চিকিৎসা কৰি আছে আৰু অকণমান আগতে আমাৰ বিতৰণ কাৰ্যসূচী সামৰণি হৈছে। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, প্ৰাইম নৰ্থ ইষ্ট।